জোৰাবাটত জব্দ অৰুণাচলী সুৰাবৰ্তী ট্ৰাক গোপন সূত্ৰৰ পমখিনি আজি পুৱতি নিশা যোৰাবাট আৰক্ষীয়ে যোৰাবাটৰ 13 মাইলৰ পৰা জব্দ কৰে S01KC6517 নম্বৰৰ সুৰাবৰ্তী ট্ৰাক গুৱাহাটীৰ পৰা মণিপুৰ অভিমুখী আছিল ট্ৰাকখন উক্ত স্থানৰ পৰা ট্ৰাক এৰি পলাই যাবলৈ সক্ষম হয় ট্ৰাক চালক যদিও আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয় অবৈধ সুৰা ব্যৱসায়ী ৰিপন বৰাৰ লগতে জব্দ কৰে ৰিপনৰ S01FF2074 নম্বৰৰ স্কুটি অতি কৌশলেৰে গাহৰি খাদ্য বস্তাৰ তলত লুকুৱাই অবৈধ সুৰা সৰবৰাহৰ চেষ্টা চলাইছিল সুৰা ব্যৱসায়ীজনে সোণাপুৰৰ পৰা পংকজ ডেকা ৰিপৰ্ট নিউজ ডেস্ক।